নমস্কাৰ বন্ধু বান্ধৱীসকল মই আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছোঁ কুৱাৰী লিষ্টতো নপৰে ইমান বয়সীয়াল মানুহকেইজনীয়ে কেনেকৈ ছ'চিয়েল মিডিয়াত গাটো দেখাই পেলাই কেনেকৈ গা ধুইছে দেখিছেনে আপোনালোকে স্ক্ৰীমচন দি দিছোঁ কেনেকৈ গা ধুইছে চাওকচোন সিহঁতে ঘৰত যেনেকৈ নুধক লাংটা হৈ ধুৱে নাই কাপোৰ পিন্ধি ধুৱে বাথৰুমত যেনেকৈ নোধক আমাক ক'বলৈ একো নাই কিন্তু ছ'চিয়েল মিডিয়াত এনেকৈ গা ধোৱাৰ একো যুক্তি নাথাকে সকলোকে দেখুৱাই দেখুৱাই এনেকৈ গা ধুবলৈ নাপায় আজি যদি কোনোবা এজন পুৰুষে আপোনাৰ বুকুখনলৈ চায় তেতিয়াহ'লে আপুনি সেইটোকে একে ডাঙৰ কৰি একে ছ'চিয়েল মিডিয়াত দি দিব যে এইজন মানুহে মোক বেয়া চকুৰে চাইছে বুলি কিন্তু নিজৰ কথাখিনি একদম নেভাবে এতিয়া ছ'চিয়েল মিডিয়াত আপোনালোকে এনেকৈ গা ধোৱাটো একো ভাল কথা হোৱা নাই এনেকৈ গা ধুই মানে নেদেখাব আৰু আপোনালোকে গা ধুই পেলাই এনেকুৱাখিনি কৰিছে পুৰুষসকললৈ মানে বেয়া সেই দেখুৱাইছে পুৰুষসকলক বেয়া সেই দেখাইছে দেখাই পেলাই সৰু সৰু ছোৱালীবিলাক এই বয়সস্থ পুৰুষসকলে ধৰ্ষণ ধৰ্ষণ কৰিবলৈ লৈছে সেইটো কাৰণে আপোনালোকে এনেকুৱা ভুল নকৰিব ছ'চিয়েল মেডিয়াত এনেকৈ গা ধোৱাটো ভাল কথা নহয় আজিয়ে আপোনালোকক ৱাৰ্ণিং দিয়া নিচিনাই কৰিছোঁ এনেকৈ ছ'চিয়েল মেডিয়াত গাটো দেখাই দেখাই গা নুধুব